আজি বিশ্ব কাছ দিবস আৰু এই কাছ দিবসৰ দিনটোতে মই উপস্থিত আছো তীৰ্থনগৰী হাজোৰ ঐতিহাসিক হয়গ্ৰীৱ মাধৱ মন্দিৰৰ নামনিত। আৰু এই মাধৱ মন্দিৰৰ নামনিতে আছে বিষ্ণু পুষ্কৰ সৰোবৰ। এই বিষ্ণু পুষ্কৰ সৰোবৰ আছে, এই বিষ্ণু পুষ্কৰ সৰোবৰৰ কাষতেই প্ৰায় 17টা বছৰ ধৰি এগৰাকী ব্যক্তিয়ে নিজৰ প্ৰচেষ্টাৰে ডাঙৰ দীঘল কৰিছে কাছ। আৰু এই বিভিন্ন প্ৰকাৰৰ যিহেতু কাছ তেওঁ প্ৰতিপালন কৰি আহিছে প্ৰায় 17টা বছৰ ধৰি। আজি বিশ্ব কাছ দিৱসৰ দিনটোত তেখেতৰ সৈতে মই উপস্থিত আছো আৰু তেখেতৰ পৰা মই জানিব চেষ্টা কৰিম তেখেতে কি ধৰণে আচলতে প্ৰায় 17টা বছৰ ধৰি এনেদৰে যি প্ৰতিপালন কৰি অহাৰ, যিসকল কেনেদৰে প্ৰতিপালন কৰি আহিছে সেই কথা তেখেতৰ মুখৰ পৰা জানিব ধৰিম। প্ৰথমতে আপোনাক আজি বিশ্ব কাছ দিৱসৰ শুভেচ্ছা জনাইছো। আজিৰ দিনটোত আপোনাৰ পৰা আপোনাৰ যি মনোভাৱ সেই জানিব বিচাৰিম। নমস্কাৰ সকলকে মোৰ ফালৰ পৰা এই আজি বিশ্ব কাছ দিৱস উপলক্ষে সকলোকে শুভেচ্ছা জনাব। আৰু মই আজি ধৰক 2007 চনৰ পৰা কাছৰ লগত জড়িত হলো। কাছৰ লগত জড়িত হলো কি কাৰণত, যেতিয়া মই সৌন্দৰ্যবৰ্ধন কামত জড়িত হৈ আছিলো, কাছৰ এটা কণী পাৰিবৰ কাৰণে ঠাই বিচাৰি আছিলে। তেতিয়া গোটেই পাৰ্টিশিলৰ কংক্ৰিটৰ বান আছিলে, কাছৰ এটা উঠি সেই কণী পাৰিবৰ কাৰণে যথেষ্ট অসুবিধা পালে আৰু কাছটো কণী নাপাৰাকৈ পানীত নামি গ'ল। সেই কাছটো যেতিয়া কণী নাপাৰি নামি গ'ল, সেই বস্তুটো মোৰ চকুত আহিলে বা মই দেখিলোঁ। দেখাৰ পিছত মই ভাবিলোঁ যদি আজি ইয়াতে বালি থাকিলে হয় কমচে কম কাছই কণীকেইটা পাৰি নামি গ'ল হয় বা কণীকেইটা এৰি দিব পাৰিলে। তেতিয়া তাত কাছই কণী লৈ ইমান দিন জীয়াই থাকে বা সি ক'ত বা এৰি দিয়ে, তাত বিভিন্ন বিভাগৰ লগত জড়িত হ'লোঁ। সেনেকুৱাকৈ আমাৰ উপায়ুক্ত মহোদয়ক কথাটো কৰ্ণগোচৰ কৰিলোঁ। কৰাৰ পিছত তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এটা ষ্টাফ পঠাইছিলে জুলজি ফাৰ পৰা। তেওঁলোকে আহি মানে মাটি পানীখিনি পৰীক্ষা কৰি কৰ্ণাৰকেইটাত মই যি ধৰণে তেওঁলোকৰ লগত আলোচনা কৰিলোঁ সেইধৰণে বালি পেলালে। উপায়ুক্ত মহোদয়ে সহায় কৰিলে, সেই সময়ত অনুষ্ঠিত জৈন ছাৰ আছিলে। আৰু আজি পৰ্যন্ত বিভিন্ন এই কি ক'ম আৰু মানে এইবিলাক চৰকাৰী বেচৰকাৰী সন্থা আহিছে বা আহি তেওঁলোকে কেনেকুৱাকৈ কাছ ৰাখিয়ে বা কেনেকুৱা ধৰণৰ অসুবিধাবিলাক পাই আছে তেওঁলোকেও পৰ্যবেক্ষণ কৰিছে। এতিয়া তেওঁলোক আহি গুচি যায়, কিন্তু কাছখিনি যিটো পৰিৱেশ এতিয়াও হৈ আছে, গতিকে সেইটোত সকলোকে মই এটা কথাই ক'ম, এক সংৰক্ষণমূলক চিন্তাধাৰা লৈ মানে কাছ সংৰক্ষণতহে মই জড়িত হৈছোঁ। মোৰ ইয়াতে কোনো লাভালাভ নাই বা কোনো ধৰণৰ, মই জাষ্ট মই যিখিনি কৰণীয় মই কৰিব পাৰোঁ মই সেইখিনি কৰিছোঁ। ইয়াতকৈ বেছি কৰিব পাৰোঁ নোৱাৰোঁ সেইটো নাজানো। সময় আপুনি নিজৰ খৰচেৰে গোটেই এতিয়ালৈকে কাছৰ খাদ্য বা যিখিনি এই আচবাবখিনি যিখিনি দৰকাৰ হৈছে সেইখিনি নিজৰ পইচাৰে এতিয়া আনিছোঁ বা খাদ্যখিনি আজিৰ পৰ্যন্ত মই নিজৰ পইচাৰে কৰি আছোঁ। তে মোক পাৰ্মানেণ্ট ব্যৱস্থাও এতিয়ালৈকে হোৱা নাই। 2007ৰ পৰা কোম্পানী ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কৰ সহযোগত কৰিছিলোঁ, তেওঁলোকে কিবা এটা পইচা দিছিলে, সেনেকুৱাকৈ চলি আছিলোঁ। যেতিয়া এইবিলাকৰ লগত জড়িত হ'লোঁ পইচাৰো খৰচটো বাঢ়ি গৈছে আৰু এইবিলাকক খাদ্য খুৱাব লাগে। কিমান প্ৰজাতি কাছ আছে বৰ্তমান আপোনাৰ? 15টা। এতিয়া 15টা প্ৰজাতি পাইছোঁ। কি কি কাছ আছে এতিয়া আপোনাৰ? ব্লেক চফ চেল যিটো পৃথিৱীৰ পৰা বিলুপ্ত বুলি কৈছে, সেইটো ব্লেক চফ চেল কাছ মাধৱ মন্দিৰৰ পুখুৰীত আছে। এতিয়া বৰ্তমান মোৰ তাতে 150মান পোৱালি মানে ব্লেক চফ চেলৰ 140টামান পোৱালি আছে আৰু বাকী ইণ্ডিয়ান চফ চেল আৰু বেলেগ বেলেগ প্ৰজাতি তেনেকুৱাকৈ মিলে 180টামান পোৱালি আছে। প্ৰায় 200মান পোৱালি আছে ধৰক, বাকী বেলেগ বেলেগো কেইটামান আছে। গতিকে 150মান পোৱালি এতিয়া আজিৰ তাৰিখত ৱাইল্ডত দিবৰ কাৰণে মই বিচাৰোঁ। আৰু আমি যিমানখিনি দেখিছোঁ আপুনি প্ৰতি বছৰে যিকোনো চিৰিয়াখানা হওক বা যিকোনো অভয়াৰণ্যতে হওক আপুনি এৰি দিয়াৰ ব্যৱস্থাটো কৰে, এই বছৰ কৰি আছিলোঁ, যোৱা বছৰো অলপ মানে ৰাইজৰ মাজত মানে কোনোবাই অলপ বেলেগ ধৰণৰ ভুল বুজাবুজি হ'ল, কাছখিনি যোৱা বছৰ এৰি দিয়া নহ'ল যিখিনি নাৰ্চাৰীত ৰাখিলোঁ। আৰু এই বছৰ মানে যোৱা বছৰে হ'ব চাগে, এতিয়া যিটো হেৰি পৰিলে এপ্ৰিলৰ মাহ পৰিলে, এই বছৰৰ পোৱালিখিনি ডাঙৰে হৈছে, সেইখিনি এৰি দিব লাগিছিলে। আকৌ কণী ৰাখিছোঁ, সেইখিনিও আকৌ জুন জুলাইমানত পোৱালি হ'ব, গতিকে মোৰ আশাই মিলাই যথেষ্ট অসুবিধা হৈছে। মই এটাই অনুৰোধ জনাইছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু মুখ্যমন্ত্ৰী মহোদয়কো জনাইছোঁ আৰু তেখেতক মই মন্ত্ৰীয়ে কৈছোঁ, কাছখিনি অতি সোনকালে ইয়াৰ পৰা মানে প্ৰাকৃতিক পৰিৱেশত মানে যিকোনো অভয়াৰণ্য মানে কাজিৰঙা বুলি নকওঁ বা মানস হওক তেনেকুৱা ধৰণৰ পবিত্ৰতা হওক এৰি দিলে ভাল হয়। আজিৰ দিনটোত নৱপ্ৰজন্ম কি অনুৰোধ জনাব? মই এটা কথাই ক'ম, সকলোৱে আহক, মই যেনেধৰণৰ কাম কৰিছোঁ মোক যেনেধৰণৰ মই কাম কৰি আছোঁ তেওঁলোকে অলপ পৰ্যবেক্ষণ কৰক, তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে এটা অনুৰোধ ৰাখক যে মন্দিৰৰ পুখুৰীবিলাকত যিবিলাকত কাছ আছে তাত যাতে শেষৰ গুটখা বা প্লাষ্টিক জাতীয় সামগ্ৰী নেপেলায় বা ওচৰে পাজৰে যিবিলাক মানে পিক তেনেকুৱা সেইফালৰ পৰাও মানে কাছখিনি যথেষ্ট ক্ষতি হয়। সেইটোৱে অনুৰোধ জনাইছোঁ আৰু তেওঁলোকক সজাগতামূলক এটাই অনুৰোধ জনাইছোঁ যে তেওঁলোকেও এই ধৰণৰ পদক্ষেপ লওক বা মোৰ লগত সহযোগ কৰক, মই সেইখিনিয়ে ক'ব বিচাৰোঁ। এয়া আছিল প্ৰণৱ মালাকৰ। প্ৰণৱ মালাকৰক আচলতে
কার্টেলম্যান বলে জানা যায়, নয় বিশ্বতে প্রণব মালাকরক কার্টেলম্যান বলে জানা যায়। আর এই মুহূর্তে মানে প্রণব মালাকরের যে সংরক্ষণ করে যে কাছ সংরক্ষণের যে গৃহ আছে তার ওর উপস্থিত আছো, আর যাখর পিনে আসলে আমি যারা জানি দেখবলে চেষ্টা করি মূল কর্তৃত্ব দেখাই আছে, যথেষ্ট বিভিন্ন প্রকৃতির কাছ আছে আর এই কাছ সংরক্ষণ তখন করে রাখিছে, যেহেতু ইতিমধ্যে কৈছে প্রায় 15টা প্রজাতির কাছ আসলে সংরক্ষণ করেছে। আর যে মাধব মন্দিরের যে বিষ্ণুপুষ সরোবর, এই বিষ্ণুপুষ সরোবর যে কণী আসলে কণীবর তারপর যে পুখুরীর কণীব আহরণ করে আর কণীর তখন যে কৃত্রিম প্রজাতির এই সংরক্ষণ করে আছে এইব কাছ। এই মুহূর্তে মূল দেখাই আছে, মূল সহযোগী দেখাই আছে বিভিন্ন প্রকার কাছ আছে এই মুহূর্তে তখন যেহেতু খাবলে খাদ্য দিছে তাত এই কাছব আসলে এনেদরে নিউজ এইটিন দর্শক সকলে দেখি আছে। এনেদরে কব লাগিব আসলে আজির দিনট যেহেতু প্রণব মালাকরক আজি আমি লগ পাইছো, প্রণব মালাকর টার্টেলম্যান হিসাবে সকলে জানে, বিশ্ববাসী জানে, আর নবপ্রজন্মর প্রতি তখেতে এটাই আসলে অনুরোধ জানাইছে যাতে কাছ সংরক্ষণের প্রতি নিচিনা দরে কাছ সংরক্ষণের প্রতি সকল আগবাড়ি আহক নবপ্রজন্ম।